ফ্ৰেণ্ডছ, আমি মধুপুৰ সত্ৰলৈ আহিছোঁ। আমাৰ হোটেলৰ পৰা 10 কিলোমিটাৰ আঁতৰত মধুপুৰ সত্ৰ। সত্ৰখন চালোঁ, ভাল লাগিল। আৰু এয়া শংকৰদেৱৰ, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ, শংকৰদেৱ কীৰ্তন ঘৰ এটাও আছে। মধুপুৰ নামটো কেনেকৈ হ'ল, ইয়াতে মানে পাৰলি গছ এজোপা আছিলে আৰু তাত খুব মৌ মাখিয়ে বাহ লৈছিলে, মৌ বাহ সাজিছিলে আৰু মৌ টুক টুককৈ মৌ পৰিছিলে। সেইকাৰণে এই জেগাখিনিৰ নাম মধুপুৰ। আৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ, তেওঁ মানে ইয়াতে বহুতখিনি ধৰ্মীয় প্ৰচাৰ কৰিছিলে আৰু লাষ্টত তেওঁ ইয়াতে মৃত্যু হৈছিলে তেওঁৰ। তো সেইকাৰণে এই সত্ৰখন ইয়াতে স্থাপন কৰা হৈছে। খুব ধুনীয়া পৰিৱেশটো, খুব ধুনীয়া, নীট এণ্ড ক্লিন। আৰু মানুহ আজি বেছি অহা নাই, আহিব, শুনিছোঁ আবেলি সময়ত খুবেই মানুহ হয় ইয়াতে। মধুপুৰ মৌ বাহৰ পৰা মৌ পৰাৰ কাৰণে এই জেগাখিনিৰ নাম মধুপুৰ দিয়া হৈছে। আপোনালোকে লক্ষ্য কৰক, ওপৰত এতিয়া গছজোপা নাই, পাৰলি গছজোপা নাই, কিন্তু ওপৰত চাওক, ওপৰত মৌচাক এখন আছে। এইয়া চাওক, ওপৰত এখন মৌচাক আছে, এতিয়াও আছে। এয়া হৈছে কীৰ্তন ঘৰ। Imaginary.